Hello guys, welcome back to our YouTube channel. আমি কি কৰিছো গ্ৰামাৰত টেন্সৰ বিষয়ে ডিসকাস কৰি আছিলো. ওকে সো টেন্সৰ বিষয়ে আমি ডিসকাস কৰোতে অলৰেডি টাইম আৰু একচনৰ বিষয়ে পঢ়িলো. এতিয়া আমি পঢ়িম কিহৰ বিষয়ে প্ৰেজেন্ট টেন্সৰ দ্বিতীয়টো ভাগ. অলৰেডি লাষ্ট ভিডিওটোত আমি প্ৰেজেন্ট ইনডেফিনিট টেন্সৰ বিষয়ে ষ্টাডি কৰিছিলো. সেই ভিডিওটিৰ লিংক মই ভিডিওৰ ডিসক্ৰিপশনত দি দিম নাইবা ভিডিওটিৰ শেষত আপোনালোকে পাই যাব. সো ইনডেফিনিট টেন্সৰ যিবোৰ এক্সেপশনাল ৰুল এণ্ড কোড ইউজ হয় সেইখিনি বস্তু ডিসকাস কৰিছিলো আৰু সেইবোৰ বস্তু আমাৰ কি সেন্টেন্স কাৰেকশনত আহি যায় নাইবা টেন্সত যেটো ক্লাস 10ত বা 9ৰ এক্সামবোৰত আহে. ঠিক আছে, সেইখিনি বস্তু আমাৰ কোড দিব পাৰে. সেইখিনি বস্তুৱে আমাৰ যিবোৰ 3rd গ্ৰেড 4th গ্ৰেডৰ এক্সাম হয় সেইবোৰত দিব পাৰে. ওকে, সো আজি আমি ডিসকাস কৰো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স বা এটো কি বুলি কয় প্ৰগ্ৰেসিভ বুলিও কোৱা হয়. কোনো এটা কাম চলি থকা বুজাবলৈ আমি এই টেন্সটি ব্যৱহাৰ কৰো. ওকে, তো ইয়াৰ ফৰ্মেশনটো কেনেকুৱা? প্ৰথমতে আমি সাবজেক্টটো লিখো, তাৰ পিছত বি ভাৰ্ব. বি ভাৰ্বৰ ৰূপকেইটা আমি হিদিনা কৰি দিছিলো এম ইজ আৰ ফৰ প্ৰেজেন্ট টেন্স এইকেইটা. দেন মেইন ভাৰ্ব, যেটো ভাৰ্ব মেইনলি বস্তুটো সেন্টেন্সত ৰান হৈ আছে যাৰ বিষয়ে কোৱা হৈছে সেইটো মেইন ভাৰ্ব. তাৰ লগত আমি কি কৰিম আইএনজি এড কৰিম এণ্ড কি থাকিব কমপ্লিমেন্ট বা অবজেক্টিভ. আমি বস্তু এটাৰ কি আমি সদায় ফৰ্মেশনটো জানিব লাগে. ফৰ্মেশনটো জানিলে আমি গম পাম যে বাক্যটি কি টেন্সত আছে আৰু কি সেন্সত ব্যৱহাৰ কৰা হৈছে আৰু আমি কেনেদৰে কোড ব্যৱহাৰ কৰিব পাৰিম. দ্যাট ইজ হোৱাই আমাৰ কি সেন্টেন্সৰ ফৰ্মেশনটো ইম্পৰ্টেন্ট. ওকে, সো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স আমি কোড ব্যৱহাৰ কৰো অ্যাকশন হ্যাপেনিং নাও, কিবা এটা কাম এতিয়া চলি আছে এণ্ড অ্যাকশন ইন দ্য ফিউচাৰ, কিবা এটা কাম ফিউচাৰত হ'ব সেইটো বিষয়ে আমি কি কৰো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰো. তো ইয়াৰ এক্সাম্পলবোৰ কেনেকুৱা? বিৰাট ইজ প্লেইং ক্ৰিকেট নাও, বিৰাটে এতিয়া ক্ৰিকেট খেলি আছে. এটো কি সেন্টেন্স? এফাৰ্মেটিভ সেন্টেন্স. যদি ইন্টাৰোগেটিভ ফৰ্মত আমি কি কৰো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ইউজ কৰো ইজ হি প্লেইং ফুটবল, হি ফুটবল খেলি আছে নেকি? তো এইটো নেগেটিভ সেন্সত. ওকে, নেগেটিভ সেন্সত কি হ'ল হি ইজ নট প্লেইং ফুটবল. তো আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স এফাৰ্মেটিভত ইউজ কৰিলো, ইন্টাৰোগেটিভত ইউজ কৰিলো এণ্ড নেগেটিভ সেন্টেন্সতো ইউজ কৰি দেখালো. ঠিক আছে, দ্বিতীয়টো এক্সাম্পল হ'ল গিল ইজ গোয়িং আউট উইথ সাৰা. দ্য এক্সন মে নট বি হেপেনিং এক্সেক্টলি নাও. এই কামটো এতিয়ালৈকে হোৱা নাই কিন্তু এই মোমেন্টৰ পিছতে হ'ব. তেনেকুৱা বস্তু বুজাবলৈ আমি কি ইউজ কৰো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰো. যে সীতা ইজ লাৰ্নিং টু প্লে চেছ, সীতাই দবা খেলিবলৈ শিকি আছে, সেইটো কি চলি আছে. সো দিস প্ৰসেস ইজ অলসো ইনক্লুডেড ইন হোৱাট, এই প্ৰসেসটো আমি কিহত ইনক্লুড কৰিম প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত. ইন দিস ভিডিও আই এম গোইং টু টক এবাউট ইউজ অফ টেন্সেস. আমি টেন্সৰ ব্যৱহাৰৰ বিষয়ে ইয়াতে কম. ভিডিওটো আৰম্ভণি কৰাৰ আগতে এইটো কি হৈছে we use the present continuous tense to talk about the future. Future বিষয়ে আমি ক'বলৈ present continuous tense use কৰো যেতিয়া, এটো important, when we have planned to do something before we speak. মই এই বাক্যটো কোৱাৰ আগতে কি কৰিছো ভিডিওটো মানে এই বাক্যশাৰী যদি কওঁ যে ভিডিওটো আৰম্ভণিতে তাৰ মানে কি ভিডিওটোত মই সিওৰ এইটোৰ বিষয়ে ডিসকাস কৰিম. তো তেনেকুৱা ধৰণৰ যেটো প্ল্যান কৰিছো অলৰেডি, ঠিক আছে, যেটো আমি কথাটো এক্সপ্ৰেছ কৰাৰ আগতে প্ল্যান কৰিছো তেনেকুৱা বাক্যত আমি কি কৰিম প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ইউজ কৰিম. নেক্সট আই এম গোইং টু চেন্নাই ফৰ জব নেক্সট ইয়াৰ. মই চেন্নাইলৈ গৈ আছো জবৰ বাবে নেক্সট ইয়াৰ. তো এইটো নেক্সট ইয়াৰ মানে কি ফিউচাৰ টেন্সত, বাট মই সিওৰ যোৱাটো আমি অলৰেডি প্ল্যান কৰি লৈছো. ঠিক আছে, সো এতিয়া আহো যে কোনবোৰ ভাৰ্বৰ পিছত আইএনজি আৰু কেনেদৰে আমি আইএনজি এড কৰো তাৰ ৰুলবোৰৰ বিষয়ে. তো প্ৰথম ৰুলটো হ'ল ইন জেনেৰেল আমি কি কৰো ভাৰ্ব এটা লওঁ ৱৰ্ক, ৱৰ্কৰ পিছফালে আমি লগাই দিওঁ আইএনজি ৱৰ্কিং. প্লেৰ পিছফালে আমি লগাই দিওঁ আইএনজি প্লেইং হৈ গ'ল. গোৰ পিছফালে আমি যদি লগাই দিওঁ আইএনজি গোয়িং ডুইং. বাট কি হয় যদি ভাৰ্বটো মেইন ভাৰ্ব থাকে কি ফৰ্মত থাকে এটো এটা কনসোনেন্ট, ৰাইট? তাৰপিছত এটো এটা কনসোনেন্ট আৰু মাজৰটো যদি স্ট্ৰেচ ভাৱেল মানে হ'ল স্ট্ৰেচ টু refers to the amount of emphasis that is put on the different vowels of a word when we pronounce them audibly. আমি যেতিয়া বস্তুটো pronounce কৰো তেতিয়া এই শব্দটোত কি আমি এই ভাৱেলৰ আমি জোৰ বেছিকৈ দিওঁ ষ্টপ. তো তেনেকুৱা ক্ষেত্ৰত আমাৰ কি হয় সেই
ডাবল দ্য লাষ্ট লেটাৰ তো তেনেকুৱা ক্ষেত্ৰত আমাৰ কি হয় যেটো লাষ্ট লেটাৰ থাকে এটো আইএনজি যোগ কৰাৰ আগতে আমি ডাবল কৰি দিওঁ যেনেকুৱা ৰান RUN run তো ৰানিং কিন্তু ওপেনত ই টু ষ্ট্ৰেছ ভাৱেল নহয় ওকে সো হেতুৰ ক্ষেত্ৰত আমি n টু ডাবল কৰি ইউজ কৰিব নোৱাৰো হেতু তাৰ এক্সেপচনেল ৰুল ওকে নেক্সট থাৰ্ড নম্বৰ ৰুল হল if the verb ends with ie যদি ভাৰ্বটো ie ত কি হয় শেষ হয় যেনেকৈ die তেতিয়া আমি কি কৰিম যেতিয়া ing এড কৰিম ie ভাৰ্বটোৰ সলনি আমি y ব্যৱহাৰ কৰিম যেনেকৈ die টো আমি যেতিয়া লিখিম ing ফৰ্মত ie এৰ ঠাইত আমি ইউজ কৰিম y তাৰ পিছত ing লিখিম যেনেকৈ lie ঠিক আছে ie আছে সো ie এর জায়গাত আমি y ইউজ কৰি ing লিখিম ওকে নেক্সট if the verb ends in vowel plus consonant plus e যদি কেনেকুৱা থাকে এটো এটা উদাহৰণ এই কাম ওয়ার্ডটোত কি আছে এটো এটা ভাৱেল দেন এটো কনসোনেন্ট আৰু তাৰ পিছফালে যদি ই থাকে তেতিয়া ing যোগ কৰাৰ আগতে আমি কি কৰিম omit দা ই আমি এই ই টু omit কৰি ing এড কৰিম সো এই কেইটা বস্তু বহুত ইম্পৰ্টেন্ট কোড ইম্পৰ্টেন্ট যদি আমি বাক্য শুদ্ধকৈ লিখিব বিচাৰো সেন্টেন্স এটা তেতিয়া ইম্পৰ্টেন্ট হয় আৰু কেতিয়াবা এনেকুৱা ধৰণৰ ক্ৰিটিক্যাল বস্তু আমাৰ কোড দিব পাৰে সেন্টেন্স কাৰেকশনত দি দিব পাৰে ওকে নেক্সট আমি কোড ing ইউজ নকৰো কিছুমান নন কন্টিনিউয়াস ভার্ব আছে যেনেকুৱা ফিলিং I hate you not I am hating you okay so ইয়াৰ লগত ing ব্যৱহাৰ নহয় লাইকৰ লগত ing ব্যৱহাৰ নহয় যদি এটো ফিলিং এক্সপ্ৰেছ কৰে লাভৰ ক্ষেত্ৰত I love you not I am loving you okay I prefer coffee to milk তো ইয়াৰ লগত ing নহয় I want to be a doctor ইয়াতে wanting নহয় I wish I will be king so মই তো কি এই উইচৰ লগত ing নহয় ঠিক তেনেকৈ সেন্সৰ কিছুমান ভাৰ্ব যেনে appear feel hear see seem smell sound taste আদিৰ লগত ing এড নহয় কমিউনিকেশন যেনেকুৱা agree deny disagree mean promise satisfy surprise so এনেকুৱাৰ লগত আমি কি ইউজ নকৰো ing ইউজ নকৰো যেনেকুৱা thinking okay thinking word যেনেকুৱা believe imagine know mean realize recognize understand বা remember ইয়াৰ লগত ing ইউজ নহয় বাট এইকেইটা কিছুমান এক্সাম্পল আমি চাওঁ ইয়াতে কি হৈছে আমি কৈছো যে লুকৰ লগত ing এড নহয় বাট I am looking for a job ইয়াতে কিয় ing এড হ'ল ইয়াতে লুক মানে মই কি ইউজ কৰা নাই মই লুক শব্দটো ইউজ কৰা নাই কিহৰ ক্ষেত্ৰত ইউজ কৰা নাই যেটো আমাৰ সেন্স আছে সেই সেন্সৰ ক্ষেত্ৰত মই তো দেখা পাইছো ঠিক আছে হেতু ক্ষেত্ৰত ইউজ কৰা নাই আমি ইউজ কৰিছো লুকিং ফৰ এ জব মানে সাৰ্চিং ফৰ এ জব ওকে সি সিং দ্য ডক্টৰ টুডে ইয়াতে সি টুত কি কৈছিল এটা সেন্স এটো সি ইজ সিং দ্য ডক্টৰ টুডে তাই ডক্টৰক চাব নহয় তাই ডক্টৰক দেখুৱাবলৈ যাব হেতু সেন্সতহে বস্তুটো ing এড হৈছে ওকে Ram is having dinner so ইয়াতে কি হ'ব তো হেভৰ লগতটো কিবা ing এড নহয় বুলি কৈছিলো সো ইয়াতে কি হৈছে ৰামে ডিনাৰটো খাই আছে সো সেই অনুযায়ীহে হ্যাভিং ইউজ হৈছে ঠিক আছে এতিয়া এটা ৰিসেন্টলি মিম বহুত ভাইরাল হৈছিলে যে so beautiful so elegant just looking like a wow এই সেন্টেন্সটো যদি তোমালোকে কারেক্ট কৰা তেতিয়া কি হ'ব ইয়াতে looking যেটো looks like a wow it is not looking so আজিলৈ ইমানখিনি থাকিল ভিডিওটিত প্ৰয়োজনীয় সকলৰ মাজত শেয়াৰ কৰিবা আৰু তোমালোকে চেনেলটি সাবস্ক্ৰাইব কৰিবা ধন্যবাদ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিও পাই থাকিবলৈ আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰিব পাৰে এই চেনেলটিৰ মাধ্যমেৰে আমি এডুকেশনাল ভিডিওৰ লগতে যিবোৰ আমাৰ স্কিল ডেভেলপমেন্ট ভিডিও তেনেকুৱা ভিডিও আমি লৈ আহিবলৈ যত্ন কৰিম ধন্যবাদ